বাকী কথা বাদ, আমাৰ গাতকাৰী ডাঙৰীয়াই যি ক'ব সেয়াই হ'ব। অতীত পাহৰি যাব নাপায়, আমাৰ ডাঙৰীয়াই কেতিয়াও নাযায়। চন 2021 নে 22ৰ কথা, ৰহ মই পাহৰি যাওঁ নহয়। 2022 চনত কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী এক মন্তব্য কৰিছিল, বাহনৰ হৰ্ণ আঁতৰাই সংযোজন কৰিব লাগিব শাস্ত্ৰীয় সংগীতৰ বাদ্যযন্ত্ৰ। তাৰপিছতে বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰা পৰিলক্ষিত হৈছিল। সামাজিক মাধ্যমত বিভিন্নজনে তোলা ধনা কৰিছিল কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীক। পুনৰবাৰ সেই একেই মন্তব্য কৰি চৰ্চালৈ আহিছে কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী। পুনেত গাডকাৰীয়ে মন্তব্য কৰিছে, VIP বাহনৰ পৰা আঁতৰোৱা হ'ল ৰঙা লাইট, এতিয়া আঁতৰাব লাগিব চাইৰেন। চাইৰেনৰ পৰিৱৰ্তে ব্যৱহাৰ কৰিব লাগিব ভাৰতীয় বাদ্যযন্ত্ৰৰ শব্দ, যিটো সকলোৰে বাবে বাধ্যতামূলক। নীতিন গাডকাৰীৰ এই মন্তব্যৰ পাছত এবাৰ গুৱাহাটীৰ অৱস্থাটো চিন্তা কৰি চাওকচোন। সমস্যৰে VIP বাহনত বাজি উঠিব ঢোল পেপাৰ শব্দ। আৰু দিল্লীত এতিয়াৰ পৰা বাহনত বাজিব ভাৰতীয় বাদ্যযন্ত্ৰ। পৰিৱেশ প্ৰদূষণ এতিয়াৰ পৰা ৰোধ হ'ব, মানুহৰ মনবোৰ মুকলি হ'ব, পজিটিভিটি মানুহৰ মনলৈ আহিব। মানিছোঁ ডাঙৰীয়া, নমস্কাৰ এটা দিছোঁ, গ্ৰহণ কৰিব। নিউজ ডেস্ক ৰিপৰ্ট, দ্য স্পট অন